বেক টু মাই চেনেল। আজি মানে আমি এটা জেগাত ফুৰিবলৈ আহিছোঁ, ভাবিলোঁ আপোনালোককো দেখাওঁ আৰু আমিও ফুৰা হ'ব। চ' ব'লক নহ'লে আমাৰ ব্লগটো আৰম্ভ কৰোঁ আৰু চাই থাকিব আমাৰ ভিডিঅ'টো, আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ভণ্টিকেইজনী বহুত নাচিছে, মানে বহুত এনজয় কৰিছে যাওঁতে। নহ'ল সেইটো কৈ দিবা কথাটো, মই মানে কঠীয়া যে সেইকাৰণে। ঠাইডোখৰ দেখি নিশ্চয় চিনি পাইছে আপোনালোকে। নুমলীগড় যিটো এৰিয়া, বহুত ধুনীয়া দেখিবলৈ। আমি মিক্সাৰো খালোঁ। আমি আহি এতিয়া বোকাখাটত পালোহি। তাতে গাড়ীখন ৰখালে, আমিও ভাবিলোঁ আমিও মিক্সাৰকে খাই লওঁ নে কি কয়, ইমান দূৰ আহিছোঁ। कितना सुंदर नजारा है, देखो तू। ধুনীয়া দেখিবলৈ, তুমি ওচৰলৈ যাব নোৱাৰা তাৰ। গোলাঘাট ডিষ্ট্ৰিক্টত মানে ঠাইবোৰ বহুত ধুনীয়া দেখিবলৈ। দেখিছে আপোনালোকে হয়তো থাম্বনেইল দেখি গম পাইছে আমি আজি ক'ত ফুৰিবলৈ যাওঁ। নকওঁ বাৰু, আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টো শেষলৈকে, তেতিয়া নিশ্চয় গম পাব। এইটো পাহাৰটো দেখিছে কিমান ধুনীয়া। ইয়াত দেখিছে নহয়, ইয়াত 2 হুইলাৰ 3 হুইলাৰ 4 হুইলাৰ সেইটো হিচাপত ইয়াত পইচা লোৱা হয়। আমাৰখন যিহেতু আল্ট্ৰা আছিলে, 150 ৰুপিজ লৈছিল ইয়াতে। যিহেতু এইটো কাৰ্বি আংলঙৰ এৰিয়া পৰে, গতিকে এই গেটখন পাৰ হ'বলৈ 150 ৰুপিজ দিবই লাগে তেওঁলোকক। इन्हें कैसे पार हो लो अभी? वाओ वाह, क्या नजारा है। hey to picnic place finally फाइनली आ गया। seat belt ভালকে মাৰি লওক guys, flight landing কৰিব দিয়া। ভালকে ভালকে সিট ভতে ধৰি লোৱা, তোমালোকৰ সিট বেল্ট নাই নহয়। অকমান এনেকে কৈ দে, এনেকে গটি যাও গটি যাও গটি যাও গটি যাও গটি যাও। আমি আহি এতিয়া আমাৰ কি বুলি কয় গন্তব্যস্থান, য'লৈ আমি ফুৰিবলৈ আহিছোঁ, আমি তাত আহি এতিয়া পাইছোঁহি। চাই থাকক আপোনালোকে আমাৰ ভিডিঅ'টো, আমি এতিয়া ক'ত ক'ত ফুৰিবলৈ যাম। আমি ফুৰিব যোৱাৰ আগত আমি এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ। লেটছ গ'। সকলো ৰৈ আছে ব্ৰেকফাষ্ট কৰিবৰ কাৰণে, আমিও আহি গৈছোঁ। এতিয়া আমি ব্ৰেকফাষ্ট কৰিম, তাৰপিছত আমি যাম ফুৰিবলৈ। যি কি নহওক, ক'ৰবাত পিকনিক গ'লে বিলনীয়া হ'বলৈ পালে নিজকে কিবা বহুত ডাঙৰ মানুহ নিচিনা লাগে, নহয় জানো? মোৰ কিন্তু লাগে দেই, বেলেগৰ কি নাজানো। এতিয়া যাম জেগাডোখৰলৈ আৰু আপোনালোকে আমাৰ ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ আমাৰ নেক্সট যাত্ৰা। তেনেহ'লে ব'লক বন্ধুসকল, এতিয়া আমাৰ লগত আপোনালোকো ফুৰক। ফটো মেইন, সকলোৱে পজ দি ৰৈ আছে, ফটো মাৰ কৈ। অ' মাই গড। এতিয়া আমি ক'ত আহিছোঁ? সেইবোৰ সৰু সৰু দোকান, ইয়াতে থকা অকণমানি ঘুমটি বুলি কয় নেকি? দোকান আমাৰ ভাষাত ঘুমটি। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বোকাখাটৰ কাকচাং। ইয়াত আহি আপোনালোকে পিকনিক খাব বহুত ভাল লাগিব। পিকনিক নহ'লেও মানে আপোনালোকৰ লগত আহিব, আপোনালোকৰ বন্ধু বান্ধৱৰ লগত আহিব। সঁচাকৈ বহুত ধুনীয়া জেগা। আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ, হ'লেও বহুত ভাল লাগিছে। আমাৰ ফেমিলি আগত গৈ আছে, আমি তাৰপিছত ব'লক নহ'লে আমি এয়া কাকচাঙৰ নাজাৰা চাই আহি আছোঁ। অ' মাই গড, প্ৰকৃতিৰ কি সৌন্দৰ্যতা। যিসকল মানুহে সৃষ্টি কৰিব নোৱাৰে, সেইবিলাক প্ৰকৃতিয়ে সৃষ্টি কৰি দেখায়। আৰু ইয়াৰে এটা জ্বলন্ত উদাহৰণ হৈছে কাকচাং।
এইখন হৈছে 3 নম্বৰ ৱাও so beautiful এয়া পিছে মোৰ কেমেৰা প্ৰখা হাজৰিকা 3 নম্বৰ দলং পানী দিও যাব পাৰে যদি আপোনালোকে বাইক লৈ আহি দিছে নহয় ৰাস্তা বনাই থৈছে পানীৰ তলত ৱাও পানীত খোজকঢ়া মজাই বেলেগ আমি যেতিয়া উভতি আহিম তেতিয়া খোজকাঢ়িম এতিয়া যিহেতু আমি আহি পাইছোঁহি অলপ আগত এতিয়া আমি ভালদৰে প্ৰাকৃতিক সৌন্দৰ্যবোৰ উপভোগ কৰি লওঁ উসকে বাদ আমি কি কৰিম পানীয়েদি পানী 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 এখন দলঙৰ এখন 4 নম্বৰখন দলং এইখন দলঙৰ অলপ অৱস্থাটো বেয়া মানে ছাইডবোৰ যদি ৰেলিং আছে ধৰি যাব পৰা সুবিধাটো নাই গতিকে মানুহ অহাত অলপ প্ৰব্লেম হৈছে বাৰু হ'লেও পাঁচ নম্বৰ দলং আহি আছোঁ লাহে লাহে যিহেতু আৰে এইটো কি ডান্স আকৌ এক্সট্ৰা চেণ্ডেল লগত লৈ আহিব দেই কাপোৰ লৈ আহিছোঁ চেণ্ডেল লৈ আহিছোঁ কোনো চিন্তা এইগৰাকী চেণ্ডেল কাপোৰ আমি লগত লৈ আহিছোঁ এই কাকচাংৰো কাৰ্বি আংলঙৰ বৰ্ডাৰতে পৰিছে ন সেইটো কাৰণে এইবিলাক জনজাতি মানুহ আছে আকৌ যিহেতু বোকাখাতৰ কাকচাং ৱাটাৰফল কাৰ্বি আংলং বৰ্ডাৰটো অলপ পৰে সেয়ে ইয়াতো বহুত জনজাতিৰ মানুহ মানে কাৰ্বি মানুহ দেখিবলৈ পায় দেখিছে আৰু বেছিভাগ মানে দোকানবোৰ আছে সৰু সৰু মন্দিৰ টাইপৰ তেওঁলোকেই দিছে তেওঁলোকৰ খালি বস্তুবোৰ বিৰাট দাম দি দাদাজনে আমাক হাই দি গৈছে হেল্ল' খুলো খুলো লাগিছে আমি সেইটো আশালৈ লাভ নাই যিটো আশাৰে আহিছিলোঁ ইমান দূৰ মানে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ পৰা যে বহুত ধুনীয়া ফটোশ্বুট কৰিম কিন্তু ইয়াত মানে চেণ্ডেল খুলিব লাগে বেলেগ একো বেয়া নহয় দেই দলংখন পাৰ হৈ লওঁ নেকি এই যে বাঁহকেইটা দেখিছে এই বাঁহকেইটা কিন্তু এটা টেপৰ কাম কৰি আছে যিবোৰ আমাৰ প্লাষ্টিক পাইপেদি পানীটো অহা হয় ইয়াত কিন্তু বাঁহৰ যিটো ভাগটো আছে সেইটো কাটি কাটি ইয়াত পানী অহা চিষ্টেমটো কৰিছে সঁচাকৈ বহুত ধুনীয়া এইবোৰ মাটি কঁঠালৰ গছ নে বেলেগ কিবা গছ যোৱা মাটি কঁঠালে হয় এই নহয় নেকি মাটি কঁঠালতো কাঁইট লগা হয় এয়াই হৈছে আমাৰ কাকচাঙৰ একা বেকা অকোৱা পকোৱা ৰাস্তা আমি এতিয়া গৈ আছোঁ হাৱাই হাৱাই চেণ্ডেল পিন্ধি ল'লোঁ আগতে পিন্ধি আহিছিলোঁ আমি হিলছ তেতিয়া পানীত খোজ কাঢ়িবলৈ আমি পিন্ধি লৈছোঁ কি হাৱাই তুমি মই অলপ চুচৰিম হা হেলনীয়া এতিয়ালৈকে 7 নম্বৰখন দলং পালোহি নেকি হয় নাই 7 নম্বৰ হ'ব পাৰে নহয় 6 নম্বৰ হয় জানো অঁ এখন 6 নম্বৰ ঠিকেই 6 নম্বৰ অভাৰব্ৰিজ কাকচাঙৰ
তললে নামিলে ক'বা লোৱাৰ ব্ৰিজ আমি ফটো কিন্তু এতিয়ালৈকে এখন লোৱা নাই কেতিয়া কৰিম মই এডোখৰ স্পীড যাব লাগে আমাৰ হাতত টাইম যিহেতু কম মানে ৰাস্তাত মানুহ উঠাওঁতে আমি আহি পোৱা দেৰি হ'ল আহিছোঁ কিন্তু আমি 3টা বজাতে দেই কিন্তু হ'লে কি হ'ব মানুহ ইমানেই উঠালে আমাৰ ড্ৰাইভাৰ খুৰাই গতিকে এতিয়া আমি বহুত ফাষ্ট যাব লাগিব আগলৈ বা ইয়াতকৈ আৰু কি ধুনীয়া পৰিৱেশ দেখিবলৈ পাওঁ চাই গৈ থাকোঁ বহুতৰে মুখত শুনিবলৈ পাইছিলোঁ যে কাকচাং বহুত ধুনীয়া ঠাই কিন্তু আজি আহি সঁচাকৈয়ে গম পালোঁ যে বহুতেই ধুনীয়া সেই অভাৰব্ৰিজ কেইখন মানে বগাওঁতে অলপ ভয় লাগে ইমান ধুনীয়া পৰিৱেশ মাই গড অসমত ইমান ধুনীয়া এটা পৰিৱেশ মানিব লাগিব এতিয়া আমি আহি পেলাই মেইন জেগাডোখৰ পাইছোঁহি ফাইনেলি মানুহ কেনে নামিলে ক'ত নামিছিলে আমি নামি আহিলোঁ এইটোৱে হৈছে আমাৰ মেইন ৱাটাৰফলটো কাকচাঙৰ যিটো কাৰণে কাকচাং বিখ্যাত দেখিছে অ' মাই গড ওপৰলৈ উঠি যাব পাৰি কিন্তু আমি নগ'লোঁ ইমান দূৰ আহি ভৰি বিষ হৈ গ'ল গতিকে আমি ৱাটাৰফলটো চাই গুচি আহিলোঁ আমাৰ একদম পৰা ওচৰৰ পৰা ক্লাছ কৰি নিয়ে যে তই কি কৰিছ পাতে দিয়ে নাই মোক মাৰি আছে এয়া হৈছে আমাৰ ভাইটি কেমেৰামেন সকলোকে সুন্দৰ ফটো মাৰি দিছে লগতে মোকো দিলে মাৰি চ' থেংক ইউ ছ' মাছ ভাইটি আমি উভতিব লাগে ব'লক তেনেহ'লে আমাৰ আৰু কাম আছে কাম মানে কি আমি যিহেতু ছোৱালী ভিডিঅ' ফটো এইবিলাকতো আমাৰ কাৰণে বহুত মেইন ব'লক অলপ এনজয় কৰি লওঁ দিনৰ সময় 2টা চাই আহিলোঁ এতিয়া আমি ইমানেই ধুনীয়া পানী দেখি মানে ৰখিবই নোৱাৰিলোঁ ইমানেই চফা পানীটো দেখিছে আপোনালোকে কিন্তু বহুত চেঁচা পানী ইয়াত পানীখিনি যদিও কম কিন্তু ইয়াৰ সোঁতটো বহুত বেছি মানে ভৰিখন দি এনেকুৱা লাগিছে যেন ক'ৰবাত আমাক ঠেলি লৈ গৈ আছে সময় হৈছে দিনৰ 2:25 আমি যিহেতু ৱাটাৰফলটো চাই আহিম আমাৰ খানাটো হৈছে নহয় আৰু দেখাম কিহে খাইছোঁ বহুত ভাল লাগিল দেই সঁচাকৈ ইয়াত বেছিভাগ কাৰ্পলে বেছি আমিতো আৰু আমাকো কৰিবা নেহি আমি এনেদৰেই সদায় সুখী আপোনালোকো আহিব কাকচাং আজিলৈ ইমানতে সামৰণি মাৰিছোঁ আৰু দেখালে যিহেতু আৰু দেখালৈ সকলোবোৰ আৰু দেখাবলগীয়া একো নায়েই আশা কৰোঁ আগন্তুক দিনবোৰত ইয়াতকৈ আৰু বেছি ধুনীয়া হওক যাতে আমাৰ পিছৰ প্ৰজন্মই ইয়াতকৈ বেছি ভাল ঠাইবোৰ দেখাওক এতিয়াতো বহুতেই ভাল ইয়াতকৈ আৰু বেছি ভাল হওক তাকে আশা কৰিছোঁ আমিতো আৰু আশাহে কৰিব পাৰোঁ কৰিবতো বাকী একোৱেই নোৱাৰোঁ চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ আৰু ধন্যবাদ দেই দুইটা কৈ দিছোঁ আমাৰ কিন্তু ভিডিঅ'টো চাব আপোনালোকে
সকলোৱে বহুত এনজয় কৰিছে দেই, ভাল লাগিছে। পিকনিকত এনেকুৱা এনজয় হ'লে বহুত বেছিয়ে ভাল লাগে। আমাৰ লগতে মানে অহা দাদা এজনে গাইছে, বহুত ধুনীয়া গাইছে তেওঁ। আৰু এজন দাদাই গাইছিলে, সেইজনৰ বাৰু শুনাব নাপালোঁ, কিন্তু তেওঁৰ সুৰটো বহুত বেছিয়ে ধুনীয়া আছিলে। আমি ফুৰি আহিলোঁ, এতিয়া সকলোৱে মিলি খানা বনাই আছে। অলপ দেৰিৰ পিছত আমাৰ খানা ৰেডি হৈ যাব। আমি বাৰু খাওঁতে দেখাম আপোনালোকক আমি কি কি খালোঁ আজি। খানা হোৱালৈকে আমি এতিয়া অলপ এনজয় কৰি লওঁ ব'লক তেনেহ'লে। আমাৰ যিহেতু খানা হৈ গ'ল, এতিয়া সকলো খাবৰ কাৰণে বহিছে। ব'লক নহ'লে আমি অলপ হেল্প কৰি দিওঁ, তাৰপিছত আমি খাম। আমাৰ আজি খানাৰ স্পেচিয়েল মাছ মাংস দুয়োটাই আছিলে। আমাৰ সকলোৰে যিহেতু খানা খাই হৈ গ'ল, এতিয়া আমি ঘৰত যাব লাগিব। যিহেতু সন্ধিয়াও হৈ আহিছে, সময় 4টা বাজিলে। আমাৰ গাড়ীখন ৰখাই দিয়া হ'ল বোকাখাতৰ এখন হোটেলত। যিহেতু বোকাখাতৰ পেৰা খাই সকলোৱে ভাল পায়, আমিও ভাল পাওঁ। সকলোৱে পেৰালৈ হৈ গ'ল, এতিয়া আমি যাব লাগে ঘৰত। চ' নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।